নমস্কাৰ বন্ধুসকল আপোনালোক সকলোকে মোৰ চেনেল চাফ ডিকে যে ব্লগছলৈ স্বাগতম জনাইছোঁ পোনপ্ৰথমে সকলোকে ৰঙালী বিহু আৰু অসমীয়া নৱবৰ্ষৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু মই বৰ্তমান উপস্থিত আছোঁ বৰদোৱা থানত মই আহিছিলোঁ ইয়াত ফুৰিবলৈ তো ভাবিলোঁ এটা ব্লগছৰ সহায়ত আপোনালোকক গোটেইখিনি দেখাই দিওঁ আৰু বছৰৰ প্ৰথম দিন আৰু মই মোৰ সৌভাগ্য যে মই আজি বৰদোৱা থানত আহিবলৈ পাইছোঁ বছৰৰ প্ৰথমটো দিন আৰু আহি পেলাই খুবেই ভাল লাগিছে আৰু গুৰুজনাৰ ওচৰত প্ৰাৰ্থনা জনাওঁ যাতে সকলোৰে মংগল হওক সকলোৰে ভাল হওক নতুন বছৰটো সকলোৱে সুখ সমৃদ্ধি আৰু আনন্দময় হওক তাৰে কামনা কৰিছোঁ আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব গোটেইখিনি এই ভিডিঅ'ৰ জৰিয়তে আপোনালোকক দেখাই আছোঁ আমি আহি পেলাই পাই গ'লোঁ বটদ্ৰবা থান আৰু ইয়াত আহিয়ে দেখিলোঁ অগণন গাড়ী ৰৈ আছে বিভিন্ন ঠাইৰ পৰা ভক্তসকল গুৰুজনাৰ আশীৰ্বাদ ল'বলৈ আহিছে বছৰৰ প্ৰথমটো দিন আৰু মই ভিতৰত সোমাই আহিলোঁ আৰু ইয়াত যে আপোনালোকে যি বিল্ডিংবোৰ দেখিছে ইয়াত বিভিন্ন ঠাইৰ পৰা অহা ভকত বৈষ্ণৱ বা ভক্তসকলে থকাৰ সু ব্যৱস্থা আছে শ্ৰী শ্ৰী শংকৰ গুৰুৱে ঊনৈছ বছৰ বয়সত চৈধ্যশ আঠষষ্ঠি খ্ৰীষ্টাব্দত বৰদোৱাত শ্ৰী শ্ৰী বটদ্ৰৱা থানখন স্থাপন কৰিছিল বটদ্ৰৱা থানৰ আন এক বিশেষত্ব হৈছে যে এইখন মহাপুৰুষ জনাই স্থাপন কৰা প্ৰথম থান আৰু ইয়াতে তেওঁ আৰম্ভ কৰে এক শৰণ নাম ধৰ্ম আৰু এয়া বাহিৰত যে আপোনালোকে দেখিবলৈ পাইছে এয়া হৈছে নাথ ঘৰ আৰু সন্মুখত মূল নামঘৰ এক আধ্যাত্মিক পৰিৱেশ বহুত ভাল লগা আৰু বহুত ভাল লাগিছে আহি পেলাই একদম ভক্তিপূৰ্ণ ঠাই আমাৰ গুৰুজনাৰ জন্মভূমি আৰু এয়া হৈছে মূল নামঘৰৰ ভিতৰত থকা মণিকূট মই বাহিৰৰ পৰা আপোনালোকক দেখাবলৈ যত্ন কৰিছোঁ ভিতৰৰ পৰিৱেশ এয়া চাওক কিমান ভাল লগা এটি পৰিৱেশ সঁচাই আজি বহুত ভাল লাগিছে আৰু বাহিৰত চাওকচোন আপোনালোকে কিমান সুন্দৰ ইমান চাফ চিকুণ আৰু এয়াও হৈছে এখন নামঘৰ তো আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখাই আছোঁ মই বন্ধুসকল এয়া যে আপোনালোকে চাই আছে এই হৈছে আলিপুখুৰী বৰদোৱা থানৰ ভিতৰত আছে তো ইয়াত আহি পেলাই আজি সঁচাই বহুত ভাল লাগিছে এটি আধ্যাত্মিক ঠাই আৰু গুৰুজনাৰ মেইন যি বটদ্ৰৱা থান তাত আছোঁ মই বৰদোৱা থান তো আজি আহি পেলাই এই বছৰৰ প্ৰথমটো দিন ইয়াত আহিবলৈ পাইছোঁ বহুতে ভাল লাগিছে মই গম পোৱা মতে এই আলিপুখুৰীৰ নামেৰেই ঠাইখন আলিপুখুৰী হয় আৰু এই আলিপুখুৰী বটদ্ৰৱা থানৰ মূল নামঘৰৰ পিছফালেই আছে আৰু এয়া চাওক নামঘৰৰ ৱালত অতি সুন্দৰকৈ মহাভাৰতৰ বিভিন্ন চিত্ৰবোৰ অংকন কৰা আছে আৰু এতিয়া মই ইয়াৰ পৰা ওলাই পেলাই আকাশী গংগা ফালে গৈ আছোঁ তাত গৈ পেলাই আপোনালোকক আকাশী গংগাৰ পৰিৱেশ দেখাম ইয়াতো আহি দেখিলোঁ বহুতো ভক্তপ্ৰাণ ৰাইজ আহি পেলাই উপস্থিত হৈছে এই ভিডিঅ'টোত মই যিখিনি কথা কৈছোঁ স্থানীয় ব্যক্তিসকলৰ মুখৰ পৰা শুনি আৰু গুগুলৰ পৰা সংগ্ৰহ কৰি পেলাই কৈছো তাৰ মাজত যদি কিবা ভুল ভান্তি হয় আপোনালোকে মোক ক্ষমা কৰিব গংগা পুখুৰীৰ পাৰত আছে গংগা পুখুৰী আৰু সকলোৱে বিহুৰ বহাগ মাহৰ প্ৰথম দিনটো ইয়াত গা ধুবলৈ আহে ৰাতিপুৱা সময়ত সকলোৱে গা পা ধুই গুচি এতিয়া দুই এজনে ধুই আছে প্ৰভাত অনুসৰি শ্ৰী শ্ৰী শংকৰ গুৰুৰ যোগ বলক সহায়ত আকাশৰ পৰা গংগা ধৰালৈ নামি আহি এক মনোৰম সৰু বৰৰ সৃষ্টি হয় যাক আকাশী গংগা নামেৰে জনাজাত মই বহুত দূৰৰ পৰা আহিছোঁ আজি সেই ভিডিঅ'টো প্ৰস্তুত কৰিবলৈ মই ঢেকীয়াজুলিৰ পৰা আহিছোঁ তো আমাৰ ঢেকীয়াজুলিৰ পৰা বটদ্ৰবাৰ থানলৈ প্ৰায় এশ চল্লিছ কিলোমিটাৰমান হয় ত' আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাব আৰু মোক সহায় সহযোগ কৰি যাব ভিডিঅ'টো স্কিপ নকৰিব আগত আৰু বহুত দেখিবলগীয়া বস্তু আছে সেইখিনিও দেখাই আছোঁ এতিয়া আমি বৰদোৱা থানৰ পৰা ওলাই দৌল মন্দিৰলৈকে গৈ আছোঁ ত' গুণুচাবাৰী বুলি কয় ন গুণুচাবাৰীত আৰু মোৰ লগত আছে আমাৰ জোৱাই আৰু পিছফালে আছে ভাইটি আজি আহিছিলোঁ জোঁৱাইহঁতৰ ঘৰতে আজি ইয়াত আহি পেলাই ফুৰি আছোঁ আমি আহি পেলাই পাই গ'লোঁ শ্ৰী শ্ৰী দৌল মন্দিৰৰ মূল তৰুণৰ সন্মুখত আৰু এটা বস্তু ইয়াত চাই ভাল লাগিছে তো এয়া যে মোৰ পিছফালে আপোনালোকে দেখিবলৈ পাইছে এয়া চব শহাপহু ইয়াত ধুনীয়াকৈ বনাই দিছে শহাপহুৰ ঘৰ তো ইয়াতে আছে এয়া পিছফালে আছে দুটামান বহি আছে আৰু গাত দেখিবলৈ পাইছে ইয়াত গোটেই শহাপহু থাকে দেৰি নকৰিবলৈ দৌলগোবিন্দ মন্দিৰৰ ওচৰলৈকে যাওঁ আৰু এই দৌলগোবিন্দ মন্দিৰত প্ৰতি বছৰে উলাহ মালসৰে দৌল উৎসৱ পালন কৰা হয় পৰম্পৰা অনুসৰি প্ৰতি বছৰে ফাগুন মাহৰ পূৰ্ণিমা তিথিৰ দিনাৰ পৰা ইয়াত দৌল উৎসৱ পালন কৰা হয় এই দৌল উৎসৱত গোসাঁই ফুৰাই আৰু মেলাও অনুষ্ঠিত কৰা হয় আৰু এই দৌল উৎসৱত বিভিন্ন ভাষা ভাষী জাতি বৰ্ণ ধৰ্ম নিৰ্বিশেষে সকলোৱে আহি পেলাই অংশগ্ৰহণ কৰে ইয়াৰ পৰা এবাৰ বাহিৰৰ পৰিৱেশ চাওক আৰু এয়া হৈছে দৌলগোবিন্দ মন্দিৰ যি মই ওচৰৰ পৰা আপোনালোকক দেখাই আছোঁ আৰু এয়া হৈছে দৌলগোবিন্দ মন্দিৰৰ ভিতৰৰ পৰিৱেশ ইয়াৰ পৰা ওলাই পেলাই মই এতিয়া যি বৰদোৱা থানৰ প্ৰজেক্টৰ কাম চলি আছে অসম চৰকাৰৰ দ্বাৰা তালৈকে যাম তাত গৈও আপোনালোকক যিমানখিনি পাৰোঁ দেখাম তো ভিডিঅ'টো চাই থাকক এয়া যে আপোনালোকে গছত দেখিবলৈ পাইছে এয়া হৈছে মাটিৰ মলা ইয়াত চৰাইৰ চৰাই থাকিবলৈ এনেকৈ মাটিৰ মলা দি দি দিছে যাতে চৰাই বাঁহ সাজিব নালাগে ইয়াতে থাকিব পাৰে তো এয়া চৰাই বাঁহ নহয় এয়া হৈছে মাটিৰ মলা চৰাই থাকিবলৈ ইয়াত বনাই দিছে তো চাই পেলাই বহুত ভাল লাগিল নতুন বস্তু দেখিবলৈ পালোঁ ইয়াত আহি পেলাই বন্ধুসকল এইবিধৰ জৰিয়তে মই আপোনালোকক বৰদোৱা থানৰ যি আধ্যাত্মিক পৰিৱেশ ঢুলমূলকৈ দেখাইছোঁ অনিচ্ছাকৃতভাৱে যদি কিবা ভুল হৈ গৈছে মোক ক্ষমা কৰি দিব বৰদোৱা থানৰ পৰা ওলাই আহিছিলোঁ য'ত বৰদোৱা থানৰ যি অসম চৰকাৰে বিশাল প্ৰজেক্ট লৈছে সেই ঠাইডোখৰলৈ ত' ইয়াত আহি পেলাই গম পালোঁ ভিতৰত সোমাব নিদিয়ে এজ আপোনালোকে মোৰ পিছফালে বগা ৱাল দেখিবলৈ পাইছে ইয়াৰ ভিতৰতে বৰদোৱা যি অসম চৰকাৰৰ প্ৰজেক্ট প্ৰজেক্টৰ কাম চলি আছে ত' ইয়ালৈকে আহিছিলোঁ আপোনালোকক দেখাম বুলি কিন্তু ভিতৰত সোমাব নিদিয়ে তেতিয়া বাহিৰৰ পৰাই যাব লাগিব আৰু ইয়াত বহুত ডাঙৰ প্ৰজেক্ট কমপ্লিট হৈছে আৰু দুমাহমানৰ পিছত আনুষ্ঠানিকভাৱে মুকলি কৰিব শুনি শুনিবলৈ পাইছোঁ ভিতৰত সোমাব নিদিলে তো বাহিৰৰ পৰাই অলপ আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ এয়া হৈছে অসম চৰকাৰৰ দ্বাৰা যি বৰদোৱা থানৰ প্ৰজেক্টৰ কাম চলি আছে এয়া ত' এইখিনি কমপ্লিট হৈ গ'লে বহুত ভাল লাগিব চাবলৈ আৰু বেছিদিন নালাগিব বুলি জনাইছে খুব কম সময়ৰ ভিতৰতে এয়া মুকলি হ'ব মুকলি হোৱাৰ সময়ত মই আহিম আৰু আপোনালোকক দেখাম তো মোৰ ভিডিঅ' চাই ভাল পালে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব লাইক কমেণ্ট এণ্ড শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব জয় গুৰু শংকৰ জয় আই অসম